আপোনালোকৰ ঘৰত যেতিয়া কেতিয়াও মাছ মাংস নাথাকিব তেতিয়া এইটো কোমোৰা কাটি আপোনালোকে এনেকৈ নিৰামিষ ৰান্ধি খাব, খাই এবাৰ চাব কিমান টেষ্ট হয়। এনেকৈ গোল গোল কৰি কাটি ল'ব, মই ইয়াতে নহৰু আৰু পেষ্টটো কাটি লৈছোঁ আৰু ইফালে মোৰ কোমোৰাটো আধা সিজোৱা হৈ আছে, আধা সিজোৱা হৈ আছে, আধা সিজোৱাৰ পিছত মই নমাই দিম আৰু পিঁয়াজ আৰু নহৰু অলপ আধা ভাঙো। নিমখ, পিঁয়াজ আৰু নহৰু মোৰ চব দিয়া হৈ গ'ল, জাৰ গুড়ি, হালধি গুড়ি, হজাৰ গুড়ি চব দিয়া হৈ গ'ল। মই ঢাকনিৰে ঘূৰি দিছোঁ, এতিয়া মই 5 মিনিট পিছত যাম কেনেকুৱা হৈছে মছলা পুৰণাকৈ হৈ গ'ল। মই কোমোৰাটো ইয়াত দিলোঁ, কোমোৰাটো চব দি দিছোঁ, এয়া চব দি দিছোঁ, এনেকৈ হৈ গ'ল পুৰা। পানী দিছোঁ, মই ঢাকনিৰে ঘূৰি দিম, ঘূৰি দিছোঁ। এয়া মই কেৰাহীত তেল দিছোঁ, তেলটো পুৰা গৰম হৈ আছে। পিঁয়াজ আৰু নহৰু দি দিছোঁ, আপোনালোকে এনেকৈ এবাৰ ঘৰত ৰান্ধি খাব আৰু টেষ্টটো কেনেকুৱা হয়।